কবিতাৰ শিৰোনাম মৌনতা মই ভাল পাওঁ। মৌন ক্ষণবোৰ মৌনতাৰেই উপভোগ কৰিব খোজোঁ। মৌনতাৰ মাজেৰে উপভোগ কৰিব খোজোঁ জীৱনৰ ইতিহাসবোৰ আৰু উপভোগ কৰিব খোজোঁ জীৱনৰ অমিয়া মাধুৰী। এই মৌন ক্ষণতেই মই বিচাৰি পাওঁ জীৱন নাটৰ হেঙুল দৃশ্যবোৰ আৰু বিচাৰি পাওঁ পায়ো নোপোৱা দেখিও নেদেখা জোনাকৰ পোহৰবোৰ। মৌনতা মই ভাল পাওঁ। এই মৌনতাতেই মই পাওঁ আশাৰ সুবাস, ৰঙীন পৃথিৱী আৰু সুখ দুখৰ নেদেখা দিনবোৰ। এই মৌনতাই আজি ৰিঙিয়াই মাতিছে। অতীতৰ মৌনতাক সুঁৱৰি বৰ্তমানৰ মৌন ৰঙীন পৃথিৱীৰ সৈতে ৰৈ আছোঁ আশাৰে ভৱিষ্যতৰ মৌন ক্ষণবোৰলৈ।